নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱসকল তোমালোকে কেনেকৈ আছা আশা কৰিছোঁ কিবা তোমালোকে গোটেইখিনি বহুত ভালে আছা ছ' বন্ধুসকল আগতে আমি দুটা পাৰ্ট অলৰেডি আপলোড কৰি দিছোঁ আজি হ'ব তোমালোকৰ তৃতীয় যিটো পাৰ্ট সেইটো হৈছে ৰাসায়নিক বিক্ৰী আৰু সমীকৰণৰ ঠিক আছে আমি কুৱেশ্যন আনচাৰ ডিছকাশ্যন কৰি আছিলোঁ আজি আমি থাৰ্টিন নাম্বাৰ কুৱেশ্যন আনচাৰ ডিছকাশ্যন কৰিম আৰু কি হ'ব বন্ধুসকল মই কৈছোঁ যে তোমালোকৰ যিবিলাক ৰাসায়নিক সমীকৰণ সন্তুলন কৰিবলগীয়া আছে অথবা যিবিলাক সমীকৰণ টাইপৰ আছে অংক টাইপৰ যিবিলাক আছে সেইবিলাক পিছত কৰিম প্ৰথমতে আমি কুৱেশ্যন আনচাৰখিনি চলিউচন কৰি লওঁ পিছত বাকীখিনি চাম ঠিক আছে এতিয়া আজি আমি আলোচনা কৰিম এইটো থাৰ্টিন নম্বৰ প্ৰশ্নটো তাত চাই লোৱা কি কোৱা আছে অপসৰণ আৰু দ্বি অপসৰণ বিক্ৰিয়াৰ মাজত পাৰ্থক্য কি এই বিক্ৰিয়াবোৰৰ বাবে সমীকৰণ লিখা ঠিক আছে কি কৈছে অপসৰণ আৰু দ্বি অপসৰণ বিক্ৰিয়াৰ মাজত পাৰ্থক্য কি আৰু এই বিক্ৰিয়া বিক্ৰিয়াবোৰৰ বাবে কি কৰিব লাগে একোটাকৈ সমীকৰণ লিখিব লাগে ঠিক আছে চাওঁ আমি এতিয়া অপসৰণ বিক্ৰিয়া কি অপসৰণ আৰু দ্বি অপসৰণ বিক্ৰিয়াৰ মাজত পাৰ্থক্য হল অপসৰণ বিক্ৰিয়াত অধিক সক্ৰিয় মৌল হৈ কম সক্ৰিয় মৌলক তাৰ যোগৰ পৰা অপসৰণ কৰে ঠিক আছে সিদিনা আমি তোমালোকক এই ডেফিনেশ্যনটো বুজাই দিছো যে অপসৰণ বিক্ৰিয়া মানে কি ঠিক আছে চাই লোৱা তথাপি আকৌ এবাৰ মানে কি হয় দুয়োটাৰ মাজত প্ৰভেদ উলিয়াবলৈ দিছে গতিকে দুয়োটাৰ মাজত আমি পাৰ্থক্যখিনি উলিয়াম ঠিক আছে চোৱা অপসাৰণ বিক্ৰিয়াত কি হয় আৰু দি অপসৰণ বিক্ৰিয়াৰ মাজত পাৰ্থক্য কি এইটো আমি চাই ল'ম অপসাৰণ বিক্ৰিয়াত কি হয় অপসৰণ বিক্ৰিয়াত অধিক সক্ৰিয় মহ সক্ৰিয় মহ অপসৰণ কৰে ইয়াত এফিটো কি হয় অধিক সক্ৰিয় তাৰ পৰা এই কপাৰৰ তুলনাত কি হয় এইটো অধিক সক্ৰিয় ঠিক আছে কপাৰৰ তুলনাত এফি টো অধিক সক্ৰিয় যেতিয়া কি হব এই এফি আইৰনে আৰু কপাৰ ছালফেটে বিক্ৰিয়া কৰিব দুয়োটাৰ মাজত কি হব বিক্ৰিয়া ঘটিব আইৰণ আৰু কপাৰ ছালফেটে একেলগত যেতিয়া বিক্ৰিয়া কৰিব বিক্ৰিয়া কৰাৰ পিছত কি হব চোৱা আইৰনে কি কৰিছে আইৰনে কি কৰিছে ছালফেটৰ লগত আহি গৈছে আৰু কপাৰক কি কৰিছে আঁতৰাই পেলাইছে কপাৰক কি কৰিছে আঁতৰাই পেলাইছে দেখিছা আগতে ই কি আছিলে অকলে আছিলে এতিয়া অকলে আছেনে নাই ছালফেটৰ লগত আহি গল আৰু কপাৰ আগতে কাৰ লগত আছিলে ছালফেটৰ লগত আছে এতিয়া ছালফেটৰ লগত আছেনে নাই কি হৈছে অকলে হৈ গল তাৰ মানে ইয়াৰ শক্তি বেছি হোৱাৰ বাবে কি কৰিছে ই কপাৰক অপসাৰিত কৰিছে কাৰ পৰা অত কৰিছে ছালফাৰ্টৰ পৰা ঠিক আছে ছালফাৰ্টৰ পৰা কি কৰিছে অপসাৰিত কৰি দিছে সেইকাৰণে কোৱা হৈছে চোৱা অপসাৰণ বিক্ৰিয়াত অধিক সক্ৰিয় মৌলয় কাৰ সক্ৰিয়তা মৌলীয় কোন এইটো এফি হয় নে নহয় আইৰণটো অধিক সক্ৰিয় মৌলক কম সক্ৰিয় মৌলক কম সক্ৰিয় কোন এইটো কপাৰটো কম সক্ৰিয় মৌল ঠিক আছে কম সক্ৰিয় মৌলক তাৰ যোগৰ পৰা অপসাৰণ কৰে তাৰ যোগ কাৰ লগত আছিলে আগতে এইটো চি ইউ আৰু এছ অ ফেলি নিজে বহিছে কপাৰৰ জেগাত বহিছে ঠিক আছে অধিক সক্ৰিয় মল তাৰ যোগৰ পৰা অপসাৰণ কৰে ঠিক আছে অপকাৰণ কৰিছে গম পাইছা কি কৰিছে অধিক সক্ৰিয় মহল হৈ কম সক্ৰিয় মহ লোকক অধিক সক্ৰিয় মহল হৈ কম সক্ৰিয় মহ যোগৰ পৰা কি কৰিছে তাৰ যোগৰ পৰা আঁতৰাই পেলাই দিছে আৰু কি কৰিছে এক্সট্ৰানি বহাই দিছে ঠিক আছে এইটোৱে হব তোমালোকৰ ডেফিনেশ্যনটো আশা কৰিছো গম পাইছা ঠিক আছে এইটো হৈছে তোমালোকৰ অপসৰণ বিক্ৰিয়া দি অপসৰণ মানে কি চোৱা আনহাতে দি অপসৰণ বিক্ৰিয়াত দি অপসৰণ বিক্ৰিয়াত বিক্ৰিয় পদাৰ্থ দুটাৰ মাজত আয়নৰ বিনিময় ঘটে এইটো আৰু সহজ ঠিক আছে আনহাতে দি অপসৰণ বিক্ৰিয়াত ইয়াৰ ওলোটা হয়নে নহয় এইটো এইটো ইয়াত ওলোটা হয় কেনেকৈ ওলোটা তোমালোকে চাই লোৱা ইয়াত কি হয় চোৱা ইয়াত কি আছে চডিয়াম ছালফেট আছে হয় নে নহয় আৰু বেৰিয়াম ক্লাইট আছে ঠিক আছে কি হৈছে চডিয়ামৰ লগত ক্লৰিন আহি গ'ল হয় নে নহয় আৰু বেৰিয়ামৰ লগত কি আহিছে ছালফেট আহি গল পৰিৱৰ্তন ঘটিছে চোৱাচোন এটা এনটোৰ মৌল লৈ লৈছে ইয়াত ছডিয়ামৰ মৌল ছডিয়াম আগতে কাৰ লগত আছিলে ছালফেটৰ লগত আছে এতিয়া ছডিয়ামটো কাৰ লগত চোৱাচোন ক্লৰিনৰ লগত আহি গল হয় নে নে নহয় আগতে ছালফেটটো কাৰ লগত আছিলে ছালফেট কাৰ লগত আছিলে চাই লোৱা চালফেট ছডিয়ামৰ লগত আছিলে এতিয়া কাৰ লগত গৈ পাইছে ছডিয়ামটো চালফেট টো বেৰিয়ামৰ লগত গৈ পাইছে বেৰিয়ামটো ক্লৰিনৰ লগত এতিয়া কাৰ লগত গৈ পাইছে বেৰিয়ামটো কাৰ লগত গৈ পাইছে ছালফেটৰ লগত আৰু ক্লৰিনটো বেৰিয়ামৰ লগত আছিলে এতিয়া কাৰ লগত গৈ পাইছে ছ'ডিয়ামৰ লগত তাৰ মানে কি কৰিছে প্ৰত্যেকে নিজৰ আয়ন সলনি কৰিছে ঠিক আছে কি কৰিছে এইখিনি মলৈ এটাই আনটোৰ আয়ন লৈছে ছ'ডিয়ামৰ লগত ছালফেট আছিলে এতিয়া ছ'ডিয়ামৰ লগত ছালফেট নাই ছ'ডিয়ামৰ লগত ক্লৰিন আহি গ'ল আৰু কি আছিলে বেৰিয়ামৰ লগত ক্ল'ৰাইড আছিলে এতিয়া বেৰিয়াম বেৰিয়ামৰ লগত ক্ল'ৰাইড থকা নাই কি আহি গ'ল ছালফেট আহি গ'ল এটাই আনটোৰ আয়ন সলনি কৰিছে এটাই আনটোৰ আয়ন কি কৰিছে গ্ৰহণ কৰিছে ঠিক আছে এইটো চোৱা আনহাতে ডি অপসৰণ বিক্ৰিয়াত কি হয় দুটা পদাৰ্থৰ মাজত আয়নৰ বিনিময় ঘটে এটাই আনটোৰ আয়ন গ্ৰহণ কৰিছেনে কৰা নাই এটাই আনটোৰ আয়ন গ্ৰহণ কৰিছে তাক কি কোৱা হয় ডি অপসৰণ বিক্ৰিয়া ঠিক আছে আশা কৰোঁ বুজি পাইছা তোমালোকে এইটো ঠিক আছে অপকৰণ আৰু দুই অপকৰণ বিক্ৰিয়াৰ মাজত পাৰ্থক্য ক'লে তোমালোকে এইখিনি লিখি দিবা ঠিক আছে একদম নিজী বন্ধুসকল ভালদৰে চালে হল যদি বুজি নোপোৱা তেতিয়াহ'লে মই আকৌ এবাৰ কৈ দিছো তোমালোকক চোৱা অপকৰণ বিক্ৰিয়াত কি হয় অধিক সক্ৰিয় মৌলো এইটো অধিক সক্ৰিয় মৌলে কি কৰিছে কম সক্ৰিয় মৌলো কবাৰ কপাৰক কি কৰিছে অপকাৰণ কৰি দিছে আঁতৰাই দিছে আৰু সি কি কৰিছে নিজে কপাৰৰ জেগাত গৈ বহি গৈছে ঠিক আছে লিখি দিবা অধিক সক্ৰিয় মৌলে কম সক্ৰিয় মৌলক তাৰ যোগৰ পৰা অপকাৰণ অপকৰণ কৰে আনহাতে দুই অপসৰণ বিক্ৰিয়াত কি হয় পদাৰ্থ দুটাৰ মাজত আইনৰ বিনিময় ঘটে পদাৰ্থ দুটামান কেনেকৈ আইনৰ বিনিময় কৰিছে চোৱাচোন ছ'ডিয়াম ছ'ডিয়ামে কি কৰিছে আগতে ছালফাইটৰ লগত আছিলে এতিয়া কাৰ লগত গৈছে ছ'ডিয়ামটো চোৱাচোন ছ'ডিয়াম এতিয়া কাৰ লগত গৈছে ক্ল'ৰাইডৰ লগত গৈছে বেৰিয়াম ক্ল'ৰাইড বেৰিয়ামৰ বেৰিয়ামৰ লগত কি আছিলে ক্ল'ৰাইড আছিলে এতিয়া কি হৈছে বেৰিয়ামৰ লগত ছালফাইড গৈছে এটা আইনটোৰ আয়ন গ্ৰহণ কৰিছে এইটো কি বুলি কোৱা হয় এইটো কি বুলি কোৱা হয় কোৱাচোন দি অপহৰণ বিক্ৰিয়া ঠিক আছে আশা কৰিছোঁ বন্ধুসকল তোমালোকে এইটো আৰামত বুজি পাইছা ঠিক আছে এইটো লিখি লোৱা পিছত মই নেক্সট কুৱেশ্যন আলোচনা কৰিম

এন এ এছ অ' ফ'ৰ প্লাছ বি এ চি এল টু এন এ চি এল বি এছ অ' ফ'ৰ ঠিক আছে ইয়াত কি কৈছে যিবোৰ ৰাসায়নিক বিক্ৰিয়াত কিছুমান অধ্ৰব্য পদাৰ্থ যিবিলাক দ্ৰব্যভূত নহয় অধ্ৰব্য পদাৰ্থ ঠিক আছে ধৰি লোৱা দুটাৰ মাজত বিক্ৰিয়া ঘটিছে এই দুটাৰ মাজত কি কি আছে এন এ এছ অ' ফ'ৰ ছডিয়াম ছালফাইড আৰু বেৰিয়াম ক্ল'ৰাইডৰ মাজত যেতিয়া বিক্ৰিয়া ঘটিব বিক্ৰিয়া ঘটাৰ পিছত যিটো পদাৰ্থ উৎপন্ন হব তাৰ পৰা এটা পদাৰ্থ পানীত দ্ৰব্যভূত হব ছডিয়াম ক্লোৰাইডটো পানীৰ দ্ৰব্যভূত হব কিন্তু যিবোৰ ৰাসায়নিক বিক্ৰিয়াত কিছুমান অধ্ৰ পদাৰ্থ উৎপন্ন হয় অৰ্ধক্ষেপ হিচাপে বিক্ৰিয়াটোত থাকি যায় অৰ্ধক্ষেপ হিচাপত উৎপন্ন হৈছে একদম ইয়ু পাইছা মই কি কৈছো যিবিলাক কিছুমান অধ্ৰব্য পদাৰ্থ হয় কি হয় তাকে কি বুলি কোৱা হয় অৰ্ধক্ষেপন বিক্ৰিয়া বুলি কোৱা হয় ঠিক আছে দেখি লোৱা এইটো এতিয়া চোৱা কুৱেশ্যন নম্বৰ ছিক্সটিনটো অক্সিজেন লাভ কৰা আৰু হেৰুওৱা সংজ্ঞাৰে তলৰ পদসমূহ দুটাকৈ উদাহৰণসহ বাহিৰে অক্সিজেন লাভ কৰা আৰু হেৰুওৱা সংজ্ঞাৰে আমি কি কৰিব লাগে তলত কি দিয়া আছে তলৰ পথসমূহ দুটাকৈ উদাহৰণসহ বাখ্যা কৰিব লাগে ঠিক আছে ইয়াত এক নম্বৰত দি আছে তোমালোকৰ জাৰণ বি নম্বৰত আছে বিজাৰণ মানে এই দুটাৰ কি কৰিব লাগে আমি সংজ্ঞা লিখিব লাগে অৰ্থ লিখিব লাগে আৰু এটাকৈ কি লিখিব লাগে উদাহৰণ লিখিব লাগে অৰ্থাৎ সমীকৰণ লিখিব লাগে ঠিক আছে এতিয়া আমি চাওঁ এ নম্বৰটো চাম যিবোৰ বিক্ৰিয়াত মৌল এটাই অক্সিজেন লাভ কৰে তাক জাৰণ বোলে ঠিক আছে যিবোৰ বিক্ৰিয়াত ভালদৰে মনোযোগ দিয়া মৌল এটাই কি কৰে অক্সিজেন লাভ কৰে চোৱা ইয়াত দুটা মৌল আছে এটা হৈছে কাৰ্বন এটা হৈছে অক্সিজেন ঠিক আছে এটা হৈছে কাৰ্বন এটা হৈছে অক্সিজেন ইয়াত কাৰ্বন বেলেগ হৈ আছে অক্সিজেন বেলেগ হৈ আছে কিন্তু বিক্ৰিয়া ঘটাৰ পিছত কি হ'ল এই কাৰ্বনে অক্সিজেনক পালে গ্ৰহণ কৰিলে অক্সিজেনক কি কৰিলে লাভ কৰিলে নে নকৰিলে চোৱাচোন আগতে সি অকলে আছিলে এতিয়া কি কৰিছে সি অক্সিজেনক লাভ কৰিছে গতিকে এই লাভ কৰা যিটো প্ৰচেছ তাক বুলি কোৱা হয় কি কি বুলি কোৱা হয় তাক জাৰণ বুলি কোৱা হয় তাক কি বুলি কোৱা হয় জাৰণ যিটো বিক্ৰিয়াত মৌল এটাই যিটো বিক্ৰিয়াত মৌল এটাই অক্সিজেনক কি কৰিব লাভ কৰিব তাক আমি কি বুলি ক'ম জাৰণ বি নম্বৰটো চোৱা বীজাৰণ মানে কি যিবোৰ বিক্ৰিয়াত যৌগ এটাই ইয়াত কৈছে মৌল ইয়াত কৈছে যৌগ কাৰণটো কি তাত মৌল আৰু ইয়াত যৌগ যৌগ মানে কি চোৱা যিবোৰ বিক্ৰিয়াত যৌগ এটাই অক্সিজেন লাভ কৰে তাক কি বুলি কোৱা হয় জাৰণ বীজাৰণ বুলি কোৱা হয় ঠিক আছে তাত কি কৈছে যিবোৰ বিক্ৰিয়াত মৌল ইয়াতে অক্সিজেন হেৰুৱাই তাক কি বুলি কোৱা হয় বিচাৰণ ইয়াত কি হব লাগিব তাত কি কৰিছিল লাভ কৰিছিল ইয়াত কি কৰিব হেৰুৱাব আৰু এটা কথা যৌগ আৰু মৌল বুলি কৈছিলো হয় নে নহয় মৌল মানে কি চিংগেল চিংগেলকৈ যেনেকৈ কাৰ্বন অক্সিজেন এইবিলাক যদি চিংগেল চিংগেলকৈ থাকে তাক কি বুলি ক'ম আমি মৌল আৰু যৌগ হলে কি হব লাগিব ডাবল দুটা লগ লাগিব লাগিব যেনেকুৱা কপাৰ অক্সাইড ঠিক আছে একেলগত আছে কপাৰো আছে অক্সিজেনো আছে তাক আমি কি বুলি ক'ম কপাৰ অক্সাইড বুলি ক'ম ইয়াক কি বুলি ক'ম আমি যৌগ ঠিক আছে ইয়াত চোৱা যিবোৰ বিক্ৰিয়াত যৌগ এটাই অক্সিজেন হেৰুৱাই তাক কি বুলি কোৱা হয় বীজাৰণ বোলে চোৱাচোন কি হয় ইয়াত কপাৰৰ লগত অক্সিজেন লাগিছে আৰু কাৰ লগত বিক্ৰিয়া কৰিছে হাইড্ৰজেনৰ লগত যেতিয়া বিক্ৰিয়া ঘটিছে ঘটাৰ পিছত কি হ'ল এই কপাৰে কি কৰি দিলে অক্সিজেনক হেৰুৱাই দিলে হেৰুৱাইছেনে হেৰুওৱা নাই চোৱাচোন এতিয়া কপাৰ ছিংগল হৈ গল অক্সিজেন হাইড্ৰজেনৰ লগত গৈ বহি থাকিলে আগতে কাৰ লগত আছিলে কপাৰৰ লগত এতিয়া কপাৰ লগত আছেনে নাই কাৰ লগত গৈছে হাইড্ৰজেনৰ লগত তাৰ মানে কি কৰিছে ইয়াক টাটা বাই বাই আলবিদা কৈ দিছে ঠিক আছে কাক কৈছে কপাৰক কপাৰৰ পৰা আঁতৰি গৈ এতিয়া কাৰ লগত বহিছে হাইড্ৰজেনৰ লগত বহি আছে ঠিক আছে ইয়াৰ লগত সেই খাপ খাই ভাল লাগে সেইকাৰণে তাৰ লগত গৈছে নহ'লে ইয়াৰ লগত কিয় ব্ৰেকআপ কৰিব হয়নে নহয় ইয়াৰ লগত ব্ৰেকআপ কৰি বেচাৰাক ইমান দুখ দি আছে চোৱাচোন হয় নে নহয় অকলে অকলে কেনেকৈ বহি আছে ঠিক আছে এতিয়া ভালদৰে আকৌ চোৱা যিবোৰ বিক্ৰিয়াত মৌলৈ এটাই অক্সিজেন লাভ কৰে তাক কি বুলি কয় জাৰণ কি কৰিব লাগিব অক্সিজেন কি কৰিব লাগিব লাভ কৰিব লাগিব অক্সিজেন কি কৰিব পাব আৰু যিবোৰ বিক্ৰিয়াত অক্সিজেন হেৰুৱাই তাৰমানে অক্সিজেন কি হৈ যায় আঁতৰি যায় তাক কি বুলি কয় বিজাৰণ ঠিক আছে আশা কৰিছোঁ এইটো বুজি পাইছা লিখি লোৱা কুৱেশ্যন নম্বৰ এইটিন চোৱা লোৰ বস্তুত ৰঙৰ প্ৰলেপ দিওঁ কিয় ঠিক আছে আমি যে লো আছে লো বস্তু ঘৰত তোমালোকে লোৰে বিভিন্ন ধৰণৰ সামগ্ৰী বনোৱা হয়নে নহয় চোৱাচোন কি বনাওঁ আমি আমাৰ ঘৰৰ গেট বনাবলৈও কি লাগে গ্ৰীল লাগে মানে নহয় তাত আমি কি লগাওঁ লোৰ বস্তু লগাওঁ কিন্তু সেইবিলাকত আমি কি দিওঁ তোমালোকে চোৱা সাধাৰণতে তাত কি কৰে ৰং খানে গ্ৰীজ খানে এইবিলাক কিয় কৰে বা মেচিনাৰী বস্তু কিবা ঘৰত থাকিলে তাৰ ওপৰত তোমালোকে গ্ৰীজ লগাই দিয়ে তেল খানি লয় এইবিলাক কিয় কৰে কাৰণ এই যিটো লো আছে ঠিক আছে লো ই কি কৰে মুকলি বায়ু পোৱাৰ লগে লগে সি মুকলি বায়ুটো অক্সিজেন থাকে ঠিক আছে লোৱে মুকলি বায়ুত অক্সিজেনৰ লগত কি কৰে বিক্ৰিয়া কৰি লয় ঠিক আছে অক্সিজেনৰ লগত কি কৰে বিক্ৰিয়া কৰি লয় আৰু বিক্ৰিয়া কৰাৰ লগে লগে কি হৈ যায় বিক্ৰিয়া কৰাৰ লগে লগে কি হৈ যায় লোট কি কৰে খুৱাই খোৱা আৰম্ভ হয় আৰু তাত মামৰে ধৰে লোট কি হয় মামৰে ধৰে আৰু এই মামৰৰ পৰা ৰক্ষা পাবলৈ কি কৰোঁ আমি লোক ওপৰত ৰঙৰ প্ৰলেপ দিওঁ ঠিক আছে ৰৌৰ ওপৰত কি কৰোঁ আমি ৰঙৰ প্ৰলেপ দিওঁ চোৱাচোন ৰ'ৰ বস্তু এটা মুকলি বায়ুত ৰাখিলে ই অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰে ই অক্সিজেনৰ লগত কি কৰে বিক্ৰিয়া কৰে আৰু তাত মামৰে ধৰা আৰম্ভ কৰে আৰু তাত কি কৰে মামৰে ধৰা আৰম্ভ কৰে ফলত লো নষ্ট হৈ যায় ফলত কি হৈ যায় লোখিনি নষ্ট হৈ যায় ঠিক আছে এই লোক মামৰে ধৰাৰ পৰা ৰক্ষা কৰিবলৈ তাৰ ওপৰত ৰঙৰ প্ৰলেপ দিয়া হয় আৰু এই লোক যাতে মামৰে নধৰে তাৰ বাবে তাৰ ওপৰত কি দিয়া হয় ৰঙৰ প্ৰলেপ দিয়া হয় ঠিক আছে তোমালোকে যে ঘৰত দিয়া কিয় দিয়া কোৱাচোন কাৰণ তাত মামৰে নধৰক আৰু মামৰে যদি ধৰি লয় তেতিয়াহ'লে কি কৰি দিব মামৰে একেবাৰে খাই দিব হয় নে নহয় তোমালোকৰ বহুত টকাৰ লোচকান হৈ যাব সেই লুচকানৰ পৰা বাচিবলৈ তোমালোকে কি কৰা তাৰ ওপৰত গ্ৰীচ খানা তেল খানা কিবা কিবি দস্তালেপন কৰা বহুত ধৰণৰ ফৰ্মুলা তোমালোকে ইউজ কৰা যাতে বস্তুখিনি নষ্ট হৈ নাযায় কাৰণ নষ্ট হ'লে তোমালোকৰে লছ হয় নে নহয় সেইকাৰণে কি কৰা হৈছে লোৰ বস্তুৰ ওপৰত ৰঙাৰ প্ৰলেপ দিয়া হয় ঠিক আছে লিখি লোৱা এতিয়া চাওক বন্ধুসকল কুৱেশ্যন নম্বৰ নাইনটিন তেল আৰু চৰ্বি থকা খাদ্যবস্তুবোৰ নাইট্ৰজেনৰ পৰিৱেশত ভৰোৱা হয় কিয় তোমালোকে নিশ্চয় দেখিছা দোকানত কি বিক্ৰী হয় কুৰকুৰি বিক্ৰী হয় মিমি বিক্ৰী হয় এইবিলাক ফুলা থাকে আৰু এইবিলাকৰ ভিতৰত কি ভৰোৱা থাকে জানানে নাইট্ৰজেন ভৰোৱা থাকে এতিয়া নাইট্ৰজেনৰ পৰিৱেশত এইবিলাক পেকেটতে ভৰাই কিয় ভৰাই গম পাইছা কিয় ভৰাই কাৰণ কি হয় চোৱা নাইট্ৰজেনৰ পৰিৱেশত যদি ইহঁতক ভৰাই তোৱা হয় তেতিয়াহ'লে এইবিলাক নষ্ট হৈ নাযায় চোৱাদো সলনি নহয় নতুবা তোমালোকে চিন্তা কৰাচোন তিনি মাহ চাৰিমাহ পাঁচ মাহ কেতিয়াবা সাত আঠ মাহলৈকে এটা চিপ্ছ ভৰোৱা থাকে তথাপিও নষ্ট নহয় কিয় নষ্ট নহয় কিবা তাততো কিবা থাকিবই হয়নে নহয় আৰু তাত কি থাকে সেইটো হৈছে তোমালোকৰ নাইট্ৰজেন ঠিক আছে ইয়াত চোৱাচোন কি হয় তেল আৰু চৰ্বি থকা খাদ্যবস্তুবোৰ বায়ুৰ সন্মুখত আহিলে জাৰণ ঘটে সেইবিলাক কি হয় তেল আৰু চা চৰ্বি থকা খাদ্যবস্তুবোৰ যদি এনেই মুকলি বায়ুৰ সন্মুখত থৈ দিওঁ এনেই তোমালোকৰ কি কৰিছা পেকেটত ভৰোৱা নাই এনেই থৈ দিছা তাত কি হ'ব অক্সিজেন সোমাই যাব বায়ু মানে কি অক্সিজেন অক্সিজেন সোমাই যাব আৰু অক্সিজেন সোমালে কি হ'ব জাৰণ ঘটিব ঠিক আছে আৰু জাৰণ ঘটিলে কি হ'ব ইহঁতৰ চোৱা আৰু ইহঁতৰ গোন্ধ আৰু স্বাদ সলনি হোৱাৰ লগতে দুৰ্গন্ধিও হ'ব বায়ু সোমাই যোৱাৰ লগে লগে কি হ'ব তাৰ গোন্ধ হ'ব স্বাদো সলনি হৈ যাব খাবলৈ ভাল নালাগিব একদম কেনেকুৱা হৈ যাব ঠিক আছে আৰু কি হ'ব দুৰ্গন্ধ ওলাব তাৰ পৰা একদম দুৰ্গন্ধ ওলাব ঠিক আছে এনে সমস্যাৰ পৰা ৰক্ষা পাবলৈ তেল আৰু চৰ্বি থকা খাদ্য বস্তুবোৰ প্ৰতিযোৰক পদাৰ্থ যোগ কৰা হয় এনেই যিটো সমস্যা তাৰ পৰা আমি ৰক্ষা পাবলৈ কি কৰিম এই যিবিলাক তেল আৰু চৰ্বি থকা খাদ্য বস্তুবোৰ সেইবিলাকত হয়তো প্ৰতিজাৰক পদাৰ্থ যোগ কৰিম প্ৰতিজাৰক পদাৰ্থ মানে কি এনেকুৱা কিছুমান পদাৰ্থ যোগ কৰিম যাতে বস্তুবিলাক নষ্ট হৈ নাযায় নতুবা কি কৰিম নাইট্ৰজেনৰ পৰিৱেশত আমি পেকেটত থৈ দিম নাইট্ৰজেনৰ পৰিৱেশত আমি ক'ত থৈ দিম পেকেটত পেকেটত থৈ দিলে এইবিলাক নষ্ট হৈ নাযায় ঠিক আছে গতিকে দুটা উপায় আছে এইবিলাক বস্তু কি হ'ব নাইট্ৰজেনৰ পৰিৱেশত যদি আমি নথওঁ বাহিৰত থৈ দিওঁ কি কি কৰিব অক্সিজেনৰ লগত বিক্ৰিয়া কৰিব আৰু অক্সিজেনৰ লগত বিক্ৰিয়া কৰিলে কি হ'ব তাত জাৰণ ঘটিব জাৰণ ঘটাৰ ফলত কি হ'ব খাদ্য বস্তুবিলাক নষ্ট হৈ যাব এই নষ্ট হোৱাৰ পৰা আমি ৰক্ষা কৰিবলৈ কি কৰিব লাগিব তাত হয়তো প্ৰতিজাৰক পদাৰ্থ যোগ কৰিম অথবা কি কৰিম তাত কি কৰিম আমি নাইট্ৰজেনৰ পৰিৱেশত পেকেটত ভৰাই থৈ দিম ঠিক আছে লিখি ল'ব বন্ধুসকল এন্সাৰটো অন্তিমটো অন্তিমটো কুৱেশ্যন টুৱেণ্ট কুৱেশ্যন নম্বৰ টুৱেণ্টি এটা উদাহৰণৰ সৈতে তলৰ পথসমূহ বাক্ষে কৰা এটা হৈছে ক্ষয়ভৱ এটা হৈছে চৰ্বৰ দুৰ্গন্ধিতা ঠিক আছে আমি প্ৰথমতে চাই ল'ম ক্ষয়ভৱটো কি যেতিয়া ধাতু এটা তাৰ চৌপাশৰ বিভিন্ন পদাৰ্থবোৰ যেনে জলীয় পাষ্প এচিড আদিৰ দ্বাৰা আক্ৰান্ত হয় তেতিয়া ইয়াত ক্ষয় হোৱা আৰম্ভ হয় আৰু এই প্ৰক্ৰিয়াটো ক্ষয়ভৱ বুলি এতিয়া ক্ষয়ভৱ মানে কি ধাতু এটা যিকোনো ধাতু হব ৰূপ তাম এইবিলাকে কি কৰে চোৱাচোন এইবিলাক হৈছে ধাতু আৰু এইবিলাক কি হয় যেতিয়া আমি মুকলি বায়ুত থৈ দিওঁ তেতিয়া ই কি কৰে তাৰ চৌপাশৰ বিভিন্ন ধৰণৰ কি আছে বিভিন্ন ধৰণৰ গেছ আছে যেনেকুৱা কি জলীয় বাষ্প আছে জলীয় বাষ্পৰ লগত এচিডৰ লগত অক্সিজেনৰ লগত এইবিলাক বিভিন্ন ধৰণৰ কি কি কৰে সি বিভিন্ন ধৰণৰ দ্ৰব্যৰ লগত কি কৰে বিক্ৰিয়া কৰি লয় আৰু বিক্ৰিয়া কৰাৰ ফলত কি হয় এইটো লাহে লাহে ক্ষয় হোৱা আৰম্ভ হয় ঠিক আছে আৰু এই প্ৰক্ৰিয়া যিটো হয় যিটো ক্ষয় হোৱা প্ৰক্ৰিয়া তাকে কি বুলি কোৱা হয় ক্ষয়ী ভৱন যেনেকুৱা তোমালোকে যাব পৰা উদাহৰণ কি আছে ল'ৰে তৈয়াৰী গাড়ী ল'ৰে তৈয়াৰী গাড়ী আছে মটৰ আছে দলং আছে জাহাজ আদিৰ ওপৰত কি কৰে মামৰে ধৰে তোমালোকে দেখিছা কেইদিনমান থোৱাৰ পিছত এইবিলাকৰ ওপৰত লাহে লাহে কি কৰি দৰে মামৰে ধৰে আৰু ক্ষয় হোৱা আৰম্ভ হয় ইয়াৰ পিছত চোৱা চিলভাৰৰ ওপৰত ক'লা চামনিৰ পৰা তোমালোকে চিলভাৰৰ বস্তু দেখিছা এইবিলাকৰ ওপৰত কি হয় কলা কলা এটা চামনি পৰি যায় ঠিক আছে সেইটোক এটা ক্ষয়ী ভৱনৰ উদাহৰণ ঠিক আছে এইখিনি লিখিলোঁ আৰু অলপমান লিখিবলগা আছে ক্ষয় ভৱনৰ পৰা ৰক্ষা পাবলৈ বস্তুবোৰৰ ওপৰত ৰং দিয়া হয় তেল লগোৱা হয় গ্ৰেজ খনা হয় ঠিক আছে এতিয়া ক্ষয়ভৱৰ পৰা ৰক্ষা কৰিবলৈ আমি কি কৰিম বস্তুবিলাকৰ ওপৰত ৰং দিয়া হয় দীঘাই তোমালোকে ৰং দিয়া তেলো লগোৱা হয় ঠিক আছে তেলো লগাই কেতিয়াবা আৰু গিৰিযোখানে ঠিক আছে এইখিনি তোমালোকে লিখি লোৱা নেক্সট ক্ষয়ভাৱ শেষ এতিয়া আমি চৰ্বিৰ দুৰ্গন্ধিতাটো আলোচনা কৰিম আজিৰ অন্তিমটো অন্তিমটো প্ৰশ্ন চোৱাচোন চৰ্বিৰ দুৰ্গন্ধিতা এইটো আমি চাম তেল বা চৰ্বিজাতীয় খাদ্য বস্তুবোৰ অধিক দিন মুকলিকৈ ৰাখিলে ই অক্সিজেনৰ লগত যোগ হয় ঠিক আছে আমি তেল জাতীয় বা চৰ্বিজাতীয় বস্তুবিলাক যদি অধিক দিন কি কৰোঁ মুকলি বায়ুত ৰাখোঁ অক্সিজেনৰ লগত ৰাখোঁ একদম মুকলিকৈ থৈ দিওঁ তেতিয়াহ'লে কি কৰে অক্সিজেনৰ লগত বিক্ৰিয়া কৰে আৰু অক্সিজেনৰ লগত বিক্ৰিয়া কৰাৰ লগে লগে কি হয় খাদ্য বস্তুবোৰ কি হয় আচল সোৱাদ আৰু গোন্ধৰ পৰিৱৰ্তন হয় তাত কি হৈ যায় সোৱাদটো চেঞ্জ হৈ যায় আৰু কি হৈ যায় তাৰ এটা গোন্ধ দুৰ্গন্ধ দেখা দিয়ে ঠিক আছে ইয়েই হ'ল চৰ্বিৰ দুৰ্গন্ধিতা তোমালোকে মন কৰিছা ঘৰত যেতিয়া মাংস আনে যিকোনো মাংস হ'ব পাৰে ঠিক আছে তাত চৰ্বি থাকে চৰ্বিখিনি যদি তোমালোকে ঘৰত কেইদিনমান থৈ দিয়া তেতিয়াহ'লে তাত কি হৈ যাব গোন্ধ আহি যাব ঠিক আছে এইটোৱে হৈছে চৰ্বৰ দুৰ্গ দুৰ্গন্ধিতা কিয় হৈছে এইটো কাৰণ তোমালোকে ঘৰত থৈ দিছা দুই তিনিদিন ই অক্সিজেনৰ লগত লগ খাইছে অক্সিজেনৰ লগত অক্সিজেনৰ সন্মুখত আহিছে আৰু অক্সিজেনৰ সন্মুখত অহাৰ লগে লগে এইটো নষ্ট হোৱা আৰম্ভ হৈছে ঠিক আছে এইটোকে কি কি বুলি কোৱা হয় চৰ্বিৰ দুৰ্গন্ধিতা ইয়াৰ ফলত তেল চৰ্বি ব্যৱহৃত খাদ্য বস্তুবোৰ নষ্ট হৈ যায় আৰু ইয়াৰ ফলত কি হয় তেল চৰ্বি ব্যৱহৃত খাদ্য বস্তুবোৰ কি হয় নষ্ট হৈ যায় লগতে এইবোৰ খোৱাৰ অনুপযোগী হৈও পৰে আৰু এইবিলাক কি হয় লগে লগে খোৱাৰ অনুপযোগী হৈ পৰে ঠিক আছে বন্ধুসকল আশা কৰিছোঁ তোমালোকক ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব লাইক আৰু শ্বেয়াৰ কৰি দিবা ভিডিঅ'খিনি ঠিক আছে ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ বাবে